मेमोरी से परनीत आ जाओ ना तो सही ऐसी मन की है सच्ची तुम हो सितारों की भरे हुई गलती सॉरी हमने गाया तुम क्यों सुनी किसकी मर्जी जो थे अब तो आए जा हमको ले जाए जा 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 तो हेलो गाइस, तो आज हमारा AEC में प्रैक्टिकल है। तो मेरा दोस्त है प्रांदीप और आज मैं थोड़ा सोच रहा हूँ कि ब्लॉग तो देखते रहिए मेरा ब्लॉग हिंदी में या फिर असमीज में ही बनाऊँगा। तो अभी जाएंगे AEC में जाएंगे, आप लोगों को पूरा व्यू दिखाएंगे AEC कैसा है कैंपस, अगर हो सके तो दिखाएंगे, अगर नहीं हुआ तो नहीं दिखाएंगे। दिल की धड़कन से तो आए जाना हमारी सब और गाइस देख सकते हैं हम एकदम पूरा अच्छा व्यू एंजॉय करके बस में जा रहे हैं और पूरा सेकंड सीट में बैठा हूँ मैं और बस में जा रहे हैं अभी। So guys, এতিয়া আমি AEC আহি পাইছোঁ। এতিয়া আমাৰ আজি প্ৰেক্টিকেল আছে AEC আমি আসাম স্কিল ইউনিভাৰ্চিটিৰ পৰা আহিছোঁ। চ' আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, কিমানখিনি পাৰোঁ দেখুৱাব পাৰোঁ নাজানো বাৰু, কিন্তু যিমানখিনি পচিবল হয় আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, চাই থাকিব। আৰু এই আমি ফিজিক্স ডিপাৰ্টমেণ্টত সোমাই আহিলোঁ। আজি আমাৰ ফিজিক্সৰ প্ৰেক্টিকেল কৰা হ'ব, তো চাই থাকক ভিডিঅ'টো শেষলৈকে চাই থাকিব। চ' দিছ ইকুইপমেণ্ট ইজ কল্ড বাৰ্টন ছেপাৰেটাছ। এইটোক বাৰ্টন ছেপাৰেটাছ বুলি কোৱা হয়। এইটো মডুলাছ অফ ৰিজিডিটি জোখাৰ কাৰণে এইটো ব্যৱহাৰ কৰা হয়। চ' এইটোৰে আমি আজি প্ৰেক্টিকেল কৰিম। এইখন পেন্স হয়। চ' ইয়াতে আমি দগা দি কিনে ইয়াৰ পৰা আমি মডুলাছ অফ ৰিজিডিটি ল'ব লাগিব আৰু এডাল খুঁটা দিছে হা। চ' তোমালোকে এক্সপেৰিমেণ্টটো কৰিব কি লাগিব? So what you have to do is you have to find the rigidity modulus of this rod. Weights-বোৰ কিহত দিওঁ? এই ইয়াতে এটা দিওঁ আৰু ইয়াত। সঁচাকৈ খুবেই ভাল লাগিলে। AECৰ প্ৰফেচাৰ্ছ আৰু টিচাৰ্ছবোৰ ইমানেই ধুনীয়া, মানে কি ক'ম আৰু গাইছ, বহুত ধুনীয়া। তেওঁলোক ধুনীয়াকৈ আমাক বুজাই দিলে কি কৰিব লাগে, কেনেকৈ কৰিব লাগে, আৰু মানে আমি বুজি পালোঁ, ধুনীয়াকৈ বুজি পালোঁ। আৰু এতিয়া আমি এই এক্সপেৰিমেণ্ট কৰিব ওলাইছোঁ। চ' চাব পাৰে এইটো এটা বেলেগ এক্সপেৰিমেণ্টৰ ভিডিঅ' হয়। আমি মমেণ্ট অফ ইনাৰ্চিয়া ওলাবৰ কাৰণে ব্যৱহাৰ কৰিছিলোঁ। বহুত ধুনীয়াকৈ আমাৰ ৰিজাল্টছবিলাক ওলাই গৈছে। तो गाइस हमारा मतलब आज प्रैक्टिकल ख़त्म हो चुका है और ये मेरा दोस्त है। कुछ बोल दो। आज ख़त्म है, आज कुछ सिखा नहीं पाया, कल भी कुछ नहीं हुआ। बट ऐसा नहीं है गाइस, हमने तो बहुत अच्छे से सीखा, आज बहुत अच्छे से समझ भी आया। तो आज हम अभी मैं कैंटीन में हूँ, तो कैंटीन में जाके AEC का कैंटीन है यहाँ पर, तो इसमें हम कुछ खाएंगे। एंड नाउ वी आर गोइंग टू मेन एकाडेमिक ब्लक। सो आम एकाडेमिक ब्लकলৈ যাই আছোঁ আৰু তাৰ আগতে আমি ডিপাৰ্টমেণ্ট অফ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ ফালৰ পৰা যাব লাগিব। আৰু এখন চাব পাৰে বহুত ধুনীয়া মেইন গেটখন হয়, মেইন একাডেমিক ব্লক যিখন আছে। তো চাওক ধুনীয়াকৈ ক্লিপকেইটা, বহুত ধুনীয়াকৈ লৈছোঁ ক্লিপকেইটা, চাওক লাগিছে গাইছ। ইয়াতে এডমিশ্যন ল'ম বুলি ভাবিছিলোঁ, বাট আনফৰ্চুনেটলি আমি আৰু ভাল ইউনিভাৰ্চিটি পালোঁ আৰু ইয়াতে আমাৰ ফিজিক্স প্ৰেক্টিকেলো কৰিব পাই আছোঁ। চ' আমি যিহেতু আসাম স্কিল ইউনিভাৰ্চিটিৰ পৰা আহিছোঁ, আমাৰ লেববিলাক ভালকৈ ৰেডি হোৱা নাই, যিহেতু এখন নতুনকৈ এষ্টাব্লিছ হয় ইউনিভাৰ্চিটি হয়। চ' আমি আসাম ইঞ্জিনিয়াৰিং কলেজতে আমি আমাৰ প্ৰেক্টিকেলছবোৰ আমি কমপ্লিট কৰি আছোঁ ফাৰ্ষ্ট ছেমিষ্টাৰৰ বাবে। চ' গাইছ আমি এতিয়া যাব ওলালোঁ, আমাৰ প্ৰেক্টিকেলবিলাক ধুনীয়াকৈ খতম হৈ গ'ল। তো এতিয়া আমি যাব ওলাইছোঁ। তো বাই বাই AEC।
বহুত ধুনীয়া লাগিলে, বহুত ভাল এক্সপিৰিয়েঞ্চ আছিলে। একদম পূৰা আছাম স্কিল ইউনিভাৰ্চিটিৰ পৰা আমি আছাম ইঞ্জিনিয়াৰিং কলেজলৈ আহি যি প্ৰেক্টিকেল কৰিলোঁ সেয়া আমাৰ সদায় মনত থাকিব। ত' থেংক ইউ ছ' মাছ।